30 লাখৰ কাম 3% কমিশন ও ঠিকই আছে ন তেতিয়াহলে 3% কালি দি যাবি কিমান স্যার অশোক সিংঘালৰ বিভাগত চলিছে দালাল রাজ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্ত্রীসভার এইজন মন্ত্রী অশোক সিংঘালৰ বিভাগত চলিছে এতিয়া কমিশন রাজ মন্ত্রীর দুর্বলতার সুযোগ লৈ সরকারি বিভাগৰ বিষয়া নামিছে বৃহৎ কমিশন সংগ্রহ অশোক সিংঘালৰ জলসিঞ্চন বিভাগৰ বিষয়া নামিছে ধন সংগ্রহ ফাদিল হৈছে জলসিঞ্চন বিভাগৰ অভিযন্তাৰ কোলা অধ্যায় বিলৰ এমাউণ্ট সব ঠিকে আছে না ঠিকে আছে ন তেতিয়াহলে 3% কালি দি যাবি কিমান স্যার সিমানে যিমান গলো একবারে ইমান কেনেকে হব যি কৰা মুঠতে কালি মই গুৱাহাটীত আছো হ্যাঁ মই কালি আবেলি থেকে যাম ঠিকাদারৰ ধন মুকলাবলৈ অভিযন্তাক লাগে 3% কমিশন এইগৰাকী গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী অশোক সিংঘালৰ আশীৰ্বাদত গুৱাহাটীত সৰ্বসাধাৰণে বানত ককবকুৱাৰ সময়তে জলসিঞ্চন বিভাগত চলি অহা দুৰ্নীতিৰ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে জখলাবন্ধাৰ কাৰ্যবাহী অভিযন্তা নামিছে ধন সংগ্ৰহ জখলাবন্ধাৰ এইটো কাৰ্যালয়তে কাৰ্যনিৰ্বাহ কৰি আছে কাৰ্যবাহী অভিযন্তা চন্দনজ্যোতি বৈশ্য ধন নিদিলে ঠিকাদাৰ ফাইল লৰচৰ নকৰে সহকাৰী অভিযন্তা চন্দনজ্যোতি বৈশ্যই আৰু এতিয়া প্ৰশ্ন উত্থাপিত হৈছে জলসিঞ্চন মন্ত্ৰী অশোক সিংঘালৰ নেতৃত্বৰে চলিছে নেকি এই বিভাগটোত কমিশন ৰাজ হয় এইটো কলিয়াবৰ চামগুৰি সংমণ্ডলৰ জলসিঞ্চন বিভাগৰ কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় আৰু এই অফিচতে কাৰ্যনিৰ্বাহ কৰা এইগৰাকী এক্সিকিউটিভ ইঞ্জিনিয়াৰ চন্দনজ্যোতি বৈশ্য দুর্নীতির বুকাত নিমজ্জিত এইগৰাকী সরকারি বিষয়ার নির্লজ্জ কারবার হয়েছে ফাদিল কমিশন বিচাৰি ঠিকাদারলৈ ফোন ইঞ্জিনিয়ার চন্দনজ্যোতি বৈশ্য পরহি যাই তোহিজন কাটি দিম আর ফার্স্ট চেক দুহাতারে কাটি নাল ইটো সপ্তাহ লাগে বলি কইছ তো এই কারণে কষ্ট আৰু বৰ নেক্সট সপ্তাহ দাদা কেছনে গাদো এই কিদিন মানে আচ্ছা হবো হবো এ হুন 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 জি গড়া কৰবি মুনহতে তোৰ এই সরকার সাহেব সরকার দায়ে ফোন কৰিছিল কৈছিল জি আছে আপুনি কৈ দিব ইয়াক কলেও হব সি আমার ঘরস্থলী মূল হয় নাকি ঠিক আছে তাকে কম দুর্নীতি বিরোধী কথা কোৱা চৰকাৰৰ দিনত কি চলিছে এতিয়াও কমিশন মানে কামৰ পাৰ্চেণ্টেজৰ ধন লাগে চৰকাৰী দৰমহা খোৱা একাংশ কাৰ্যবাহী অভিযন্তা চন্দনজ্যোতিয়ে কাহিলিপাৰাত গঢ়িছে বিশাল সম্পত্তি 30 লাখৰ কমিশন 3 লাখ দাবী কৰা চন্দনহঁতৰ আঁৰত আছে নেকি কোনো দিছপুৰীয়াৰ হাত নহলে এনে চৰকাৰী বিভাগত এতিয়াও মুকলিভাৱে চলা কমিশন ৰাজ কিদৰে সম্ভৱ কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট